পুনৰ এক উচ্ছেদৰ দৃশ্য চকুৰ সন্মুখতেই ঘূৰিল সপোনৰ ঘৰখন ইয়াত আকৰি কান্দিবলৈ ধৰিলে মহিলা আৰু শিশুৱে এয়া বিলাসীপাৰা মহকুমাৰ খুদিগাঁও অঞ্চলটোৰ প্ৰায় 1000 বিঘা মাটিত হ'ব সৌৰশক্তি প্ৰকল্পৰ কাম আৰু সেইবাবেই খুদিগাঁৱত চলিল প্ৰশাসনৰ বুলডোজাৰ প্ৰায় 200টা পৰিয়ালক প্ৰশাসনে উচ্ছেদ কৰাৰ লক্ষ্য লৈ শুকুৰবাৰৰ পুৱাৰে পৰা আৰম্ভ কৰিলে উচ্ছেদ অভিযান এই বৃহৎ উচ্ছেদ অভিযানত মোতায়েন কৰা হ'ল শ অৰ্ধসামৰিক বাহিনী আৰক্ষী প্ৰশাসন তথা জিলা আৰু মহকুমা প্ৰশাসনৰ লোক উচ্ছেদ অভিযানৰ সময়ত ৰাইজৰ মাজত দেখা গ'ল চেপা উত্তেজনা জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট পুনৰ এক উচ্ছেদৰ দৃশ্য চকুৰ সন্মুখতেই ঘূৰিল সপোনৰ ঘৰখন ইয়াত আকৰি কান্দিবলৈ ধৰিলে মহিলা আৰু শিশুৱে এয়া বিলাসীপাৰা মহকুমাৰ খুদিগাঁও অঞ্চলটোৰ প্ৰায় 1000 বিঘা মাটিত হ'ব সৌৰশক্তি প্ৰকল্পৰ কাম আৰু সেইবাবেই খুদিগাঁৱত চলিল প্ৰশাসনৰ বুলডোজাৰ প্ৰায় 200টা পৰিয়ালক প্ৰশাসনে উচ্ছেদ কৰাৰ লক্ষ্য লৈ শুকুৰবাৰৰ পুৱাৰে পৰা আৰম্ভ কৰিলে উচ্ছেদ অভিযান এই বৃহৎ উচ্ছেদ অভিযানত মোতায়েন কৰা হ'ল শ অৰ্ধসামৰিক বাহিনী আৰক্ষী প্ৰশাসন তথা জিলা আৰু মহকুমা প্ৰশাসনৰ লোক উচ্ছেদ অভিযানৰ সময়ত ৰাইজৰ মাজত দেখা গ'ল চেপা উত্তেজনা জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট পুনৰ এক উচ্ছেদৰ দৃশ্য চকুৰ সন্মুখতেই ঘূৰিল সপোনৰ ঘৰখন ইয়াত আকৰি কান্দিবলৈ ধৰিলে মহিলা আৰু শিশুৱে এয়া বিলাসীপাৰা মহকুমাৰ খুদিগাঁও অঞ্চলটোৰ প্ৰায় 1000 বিঘা মাটিত হ'ব সৌৰশক্তি প্ৰকল্পৰ কাম আৰু সেইবাবেই খুদিগাঁৱত চলিল প্ৰশাসনৰ বুলডোজাৰ প্ৰায় 200টা পৰিয়ালক প্ৰশাসনে উচ্ছেদ কৰাৰ লক্ষ্য লৈ শুকুৰবাৰৰ পুৱাৰে পৰা আৰম্ভ কৰিলে উচ্ছেদ অভিযান এই বৃহৎ উচ্ছেদ অভিযানত মোতায়েন কৰা হ'ল শ অৰ্ধসামৰিক বাহিনী আৰক্ষী প্ৰশাসন তথা জিলা আৰু মহকুমা প্ৰশাসনৰ লোক উচ্ছেদ অভিযানৰ সময়ত ৰাইজৰ মাজত দেখা গ'ল চেপা উত্তেজনা জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট